মুখ্যমন্ত্ৰীলৈ মুকলি আহ্বান আজমলৰ মুছলমানৰ সন্তান জন্ম দিয়াৰ ক্ষমতা নিশেষ কৰক সব মুছলমানক তেখেত ফেমিলি প্লানিংৰ আণ্ডাৰত অপাৰেশ্যন কৰি বাচ্চা হ'ব নোৱাৰে এইটো কৰাই আৰু খুচি নতুবা ৰাজ্যৰ মুছলমানসকলক শাৰী কৰাই গুলিয়াই মাৰক চি এম চাহাবে মুছলমানৰ হঠাৎ সংখ্যা বঢ় গিয়া সাৰে 41% জিতনা উনকে হিচাপ সে বঢ়া সবকো লাইন সে খড়া কৰো হোল ডিষ্ট্ৰিক্ট এছ পি কো অৰ্ডাৰ দিওঁ আৰু সব মুছলমানকো গুলি মাৰকে খতম কৰ কিন্তু কিয় হঠাতে মুখ্যমন্ত্ৰীলৈ এই আহ্বান বদৰুদ্দিন আজমলৰ তাৰ আগতে শুনক কেইদিনমান আগতে ঝাৰখণ্ডত কি বিস্ফোৰক তথ্য প্ৰকাশ কৰিছিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মেৰা আসাম মে মুছলিম পপুলেশ্যন 40% হৈ চুকা হৈ 1951 মে 12% আজ আসাম মে মুছলিম পপুলেশ্যন 40% হম জিলা কি জিলা খো চুকা হৈ তো মেরে লিয়ে ইয়ে মুদ্দা পলিটিক্যাল নেই মেরে লিয়ে ইয়ে জিনা আর মরনে কা মুদ্দা হ্যায় প্ৰত্যাশিতভাৱে মুখ্যমন্ত্ৰীৰ মন্তব্য দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল ধুমুহাৰ সৃষ্টি হৈছিল ৰাজ্যৰ ৰাজনীতিতো মুখ্যমন্ত্ৰীৰ মন্তব্যৰ অসন্তুষ্টি প্ৰকাশ কৰিবলৈ এখোপ আগুৱাই আজমলে কৰিলে এই তীব্ৰ বাক্যবান সব মুছলমানক তেখেত ফেমিলি প্লানিঙৰ আণ্ডাৰত অপাৰেশ্যন কৰি বাচ্চা হ'ব নোৱাৰে এইটো কৰাই চি এম চাহাবে মুছলমানৰ হঠাৎ সংখ্যা বঢ় গিয়া সাৰে 41% জিতনা উনকে হিচাপ সে বঢ়া সবকো লাইন সে খড়া কৰো হোল ডিষ্ট্ৰিক্ট এছ পি কো অৰ্ডাৰ দিওঁ আৰু সব মুছলমানকো গুলি মাৰকে খতম কৰ দিওঁ একদম সে 41 সে 12% যায় নাৰে বাস না বাজে বাস পিছে এয়া আজমলৰ মুছলমান সমাজৰ প্ৰতি থকা সহানুভূতি নে আন কিবা কি উদ্দেশ্যে মুখ্যমন্ত্ৰীয়ে দিছিল এই বিস্ফোৰক মন্তব্য এইবাৰ তাৰো ৰহস্য ৰাজহুৱা কৰিবলৈ উঠি পৰি লাগিল কংগ্ৰেছ অসম জাতীয় পৰিষদ সাম্প্ৰদায়িকতা দুয়োটা দলৰ মূল লক্ষ্য সেইকাৰণে দেখিলে যে 24ৰ লোকসভা নিৰ্বাচনত বিজেপি বা তেওঁলোকৰ মিত্ৰজোঁটৰ অৱস্থা বেয়া আৰু ইফালে বদৰুদ্দিন আজমলৰ অৱস্থা বেয়া গতিকে এতিয়া পুনৰ উপ নিৰ্বাচন আৰু 26ৰ নিৰ্বাচনৰ বৈতৰণি পাৰ হ'বৰ কাৰণে তেওঁলোকৰ মূল অস্ত্ৰ হ'ল পুনৰ সাম্প্ৰদায়িকতা ঘৃণা ৰাজনীতি ধৰ্মীয় মেৰুকৰণ যাৰ যোগেদি অহা ডেৰ বছৰ তেওঁলোকে এইটো মানুহৰ মাজত শিপাব পাৰে এজন মুৰব্বীয়ে ঘৰৰ মুৰব্বীয়ে যেতিয়া কিছুমান হেৰি অবাঞ্চিত অনাকাংক্ষিত আৰু অসত্য কথাৰে এটা জাতি এটা সম্প্ৰদায়ক বাৰে বাৰে তুচ্ছ তাচল্য অপমান কৰে তেতিয়া কি থাকে মুঠতে আকৌ নিৰ্বাচন অহাৰ লগে লগে বিজেপি AIUDFৰ মাজত চলিছে ধৰ্মীয় মেৰু বিভাজন কৰি নিৰ্বাচনী লাভালাভৰ ৰাজনীতি পিছে ৰাজ্যৰ জনতাই হয়তো বুজিবলৈ বাকী কি উদ্দেশ্যে কোনে কিয় কৰি আহিছে এনেবোৰ বিতৰ্কিত মন্তব্য ভাস্কৰ জ্যোতি শৰ্মাৰ সহযোগত ৰমেন কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ